কমিটির গঠনের স্টুডিওত মা প্রাঞ্চল অবহেখত আরক্ষীর জালত পড়িল এস সি ই আর টি কেলেঙ্কারীর খলনায়িকা শেৱালী দেৱী শৰ্মা দুর্নীতিগ্রস্ত আই এ এস বিষয়া শেৱালী দেৱীর আন তিনি অভিযুক্তক প্রতি নিশা রাজস্থানের গ্রেপ্তার করে আরক্ষী সুদূর রাজস্থান গ্রেপ্তার করার পিছতে আজমির আদালতত ছয়জনক ট্রানজিট রিমান্ডত লোলে রওনা হয়েছে আরক্ষীর দল দুদিন ধরে আজমির ক্রসল্যান্ড হোটেলত আত্মগোপন করে আছে চারিগী 105 কোটি টকা কেলেঙ্কারীর অভিযোগত রাজস্থানের আরক্ষী গ্রেপ্তার করেছে শেৱালী দেৱী শৰ্মা জোয়ায়েক অজিত পাল সিং ঠিকাদার রাহুল আমিন আর চাকর মাজনী কাইথাক বিভাগের বিনা অনুমতি খোলা 5টা ব্যাংক একাউন্টর সরকারি ধন রাখিছিল শেৱালীয়ে ইপিনে শেৱালী দেৱী শৰ্মাৰ কনিষ্ঠ কন্যা বিজিতা শৰ্মাকো গ্রেপ্তার করেছে সিএম ভিজিলেন্সে সরকারি ধন আত্মসাতর অভিযোগত গ্রেপ্তার করে বিশেষ আদালতত হাজির করা হয় শেৱালীৰ কন্যাক বিজিতার একাউন্টত সোমাইছিল 4,99,00,000 টাকা আনহাতে এস সি আর টি কেলেঙ্কারী জড়িত অভিযোগত এই পর্যন্ত 10 জনক গ্রেপ্তার করেছে যদিও এতিয়াও পলাতক হয়ে আছে স্টেনোগ্রাফার রুবুল আলী পূর্বে গ্রেপ্তার করেছিল এস সি আর টির মুক্তদূর শিক্ষার অবসরপ্রাপ্ত উপসঞ্চালক তথা নোডেল বিষয়া ডক্টর লক্ষ্মী নারায়ণ সোনোয়াল গাণনিক জয়চন্দ্র লহকর নিম্নবর্গর সহায়ক রামিজুদ্দিন আহমেদ সি এ হারঙ্গ মোড়ে আর ঠিকাদার তথা শেৱালী দেৱী শৰ্মাৰ জোয়ায়েক রাজেশ যোশীক উল্লেখযোগ্য যে ডি এল এড পাঠ্যক্রমের প্রশিক্ষণের নামত এস সি আর টিত 105 কোটি টাকার জালিয়াতি সংঘটিত করেছিল আই এ এস বিষয়া শেৱালী দেৱী শৰ্মায় ঠিকাদার রূপী 2 জোয়ায়েক রাজেশ যোশী আর অজিত পাল সিংক সারথি করে চলাইছিল লুণ্ঠন 27,897 শিক্ষকর পরিবর্তে 1,06,828 শিক্ষকক ভুয়াকৈ প্রশিক্ষণ দিয়া দেখুয়ায় ধন হরলুকি করেছিল প্রশিক্ষণের বাবে 81টা কেন্দ্র স্থাপনের অনুমতি দিছিল যদিও শেৱালী দেৱী শৰ্মায় প্রশিক্ষণ কেন্দ্রের সংখ্যা অবৈধভাবে 347টালৈ বৃদ্ধি করেছিল অর্থাৎ অনুমতিবিহীনভাবে 288টা প্রশিক্ষণ কেন্দ্র দেখুয়াইছিল ইয়ার এস সি ই আর টি কার্যালয়ের আন্তঃগাঁথনি উন্নয়নের নামতো নিবিদা অবিহনে 2 জোয়ায়েকক কোটি কোটি টাকার ঠিকার আবন্টন দিছিল শেৱালী দেৱী শৰ্মায় মানে মই এটা কথা কও খুজিছো যে যিখিনি মানুহ আমি বিচাৰি পোৱা নাই সেইটো এনেকৈ ভাবিব নালাগে যে আমি বিচাৰিব ইচ্ছা কৰা নাই কাৰণ আজিও এতিয়া ৰাতিপুৱা ৰাজস্থানৰ পৰা ভিজিলেন্সৰ এটা টীম এটা মানুহ 4জন মানুহ ধৰিছে ঠিক তেনেকৈ আমি ৰেগুলাৰলি ধৰি আছো অৰুণাচলৰ পৰা এইদিনা মাৰ্গুলিটা গেট কেছৰ মানুহ ধৰা হ'ল মানে কি হয় যে যেতিয়া মানুহটো পলাই যায় তাৰপিছত যদি তেওঁলোকৰ ডিজিটেল ফুটপ্ৰিণ্ট পোৱা নাযায় তেতিয়া মেনুৱেলি সেইটো বিচৰাত অকণমান সময় লাগে আৰু ডিজিটেল ফুটপ্ৰিণ্ট পালেও এতিয়া যদি মানুহটো বেলেগ ষ্টেটত গুচি যায় তেতিয়া তাত একজেক্টলি ক'ত আছে কেনেকৈ আছে কি আছে এইটো অনাত অকণমান সময় লাগে প্লিজ বি ভেৰি এবছলিউটলি ক্লিয়াৰ ইন ইয়াৰ মাইণ্ড ডেট এনিবডি হু ইজ এবছকণ্ডিং ফ্ৰম ল উই উইল মেক অল এফৰ্টছ টু ব্ৰিং হিম অৰ হাৰ and make him or her accountable to law. আৰু ইতিমধ্যে আৰক্ষীৰ তৰফৰ পৰা এইখিনি কথা খতৰি কৰা হৈছে যে আইনমতে যিখিনি পদক্ষেপ ল'ব লাগে সেইখিনি ল'ব শাস্তিও আইনমতেই হ'ব আৰু সকলো পদক্ষেপ আইনমতেই গ্ৰহণ কৰা হ'ব আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক আছে ফোনলাইনত ঋত্বিক অধিক জানিব বিচাৰিছো এই সমগ্ৰ বিষয়টো সন্দৰ্ভত গ্ৰেপ্তাৰ সন্দৰ্ভত যেতিয়া এই গোচৰটো মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ গোষত তথ্য লাভ কৰিছিল তাৰপিছতে তেওঁলোকে প্ৰিলিমিনাৰী ইনকোৱাৰী কৰিছিল আৰু তাৰপিছত তেওঁলোকে গোচৰ ৰুজু কৰিছিল তাত মূল অভিযুক্ত হিচাপে শেৱালী দেৱী শৰ্মা তেওঁৰ জোঁৱায়েক আৰু আন যিসকল জড়িত আছিল তেওঁলোকক 12 জনক ইয়াত অভিযুক্ত কৰি তদন্ত আৰম্ভ কৰিছিল প্ৰাৰম্ভিক অৱস্থাত 6গৰাকীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল কিন্তু মূল অভিযুক্ত যি শেৱালী দেৱী শৰ্মা তাৰ তেওঁ সমান্তৰালভাৱে অজিত পাল সিং বৰ্তমান পলাতক অৱস্থাত আছিল তেওঁলোকক বিচাৰি পোৱা নাছিল শনিবাৰে এই তথ্য লাভ কৰিবলৈ সক্ষম হৈছিল অসম আৰক্ষীয়ে যে আজমেৰৰ এখন হোটেলত আত্মগোপন কৰি আছে এই লোকসকলৰ লগালগ ইয়াৰ পৰা এটা দল ৰাজস্থানলৈ ৰাওনা হৈছিল আৰু কালি হোটেলৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল শেৱালী দেৱী শৰ্মা অজিত পাল সিঙকে ধৰি 4গৰাকী লোকক আৰু আজিৰ দিনৰ ভাগতে শেৱালী দেৱী শৰ্মা যিগৰাকী কনিষ্ঠ কন্যা বিজেতা শৰ্মাকো গ্ৰেপ্তাৰ কৰিছে কাৰণ তেওঁৰ বিৰুদ্ধে প্ৰমাণ লাভ কৰিবলৈ সক্ষম হৈছে যে তেওঁৰ একাউণ্টত 4,99,00,000 ঋত্বিক এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ কাষলৈ আহিম মন্ত্ৰী ডাঙৰীয়াই আজি মঞ্জুৰি দিছে
আৰু আজি আমি গধূলি কেবিনেটতো মাটি এলটমেণ্ট কৰিম। সেইটো হ'ল অসমত নেশ্যনেল ফৰেনচিক ছায়েন্স ইউনিভাৰ্চিটি এখনো সেইদিনাই তেখেতে আধাৰশিলা কৰিব আৰু গুৱাহাটী মেডিকেল কলেজত লগে লগে সাময়িক কেম্পাছৰ পৰা কোর্স আৰম্ভ কৰিব। কিন্তু এইমছৰ কাষত আমি তেখেতসকলক 150 বিঘা মাটি দিম য'ত নেকি নেশ্যনেল ফৰেনচিক ছায়েন্স ইউনিভাৰ্চিটিৰ এটা নতুন কেম্পাছ নিৰ্মাণ কৰা হ'ব। আহমেদাবাদত নেশ্যনেল ফৰেনচিক ছায়েন্স ইউনিভাৰ্চিটি আছে, গুৱাহাটীতো হ'ব। এইটো এটা অসমৰ কাৰণে যথেষ্ট আদৰণীয় বা যথেষ্ট এটা আদৰণীয় পদক্ষেপ হ'ব। আপোনালোকক আৰু এটা কথা মই জনাব খুজিছো যে অহাকালি আমি অসমত ঔদ্যোগিক বিনিয়োগৰ বাবে প্ৰায় 8,000 কোটি টকাৰ বা তাৰ সমপৰিমাণৰ টকাৰ বিনিয়োগৰ আমাৰ মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং অহাকালি স্বাক্ষৰিত হ'ব। 10 তাৰিখে ৰাতিপুৱা বিপুৰীয়া নাৰায়ণপুৰত মাধৱদেৱ কলাক্ষেত্ৰ আনুষ্ঠানিকভাৱে উদ্বোধন হ'ব আৰু বিয়লি 4 বজাত মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসম, যাৰ জৰিয়তে ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়াললৈ 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা সেৱা আগবঢ়োৱা যি বাজেটত আমি উল্লেখ কৰিছিলো সেই কামৰো আমি শুভাৰম্ভ কৰিম। ইতিমধ্যে আপোনালোকে জানে যে নিযুক্তিৰ ক্ষেত্ৰত আমাৰ ৰিক্ৰুটমেণ্ট কমিশ্যন 2টা পৰীক্ষাৰ ফলাফল দিলে। এডুকেশ্যনৰ মাধ্যমিক যিটো বিভাগ তেখেতসকলে তাৰ ফলাফল দিলে। আজি ৰাতিপুৱা অসম আৰক্ষী, ফৰেষ্ট আৰু এক্সাইজ ডিপাৰ্টমেণ্টৰ ফলাফল ঘোষিত হ'ল। আজি নিশা মাজভাগলৈ LP আৰু ME স্কুলৰ শিক্ষকৰ ফলাফল ঘোষণা হ'ব। 10 তাৰিখে হেলথ ডিপাৰ্টমেণ্টৰ 3ৰ্ড গ্ৰেড পোষ্টসমূহ আৰু কিছু 4ৰ্ড গ্ৰেড পোষ্টৰ ৰিজাল্ট ঘোষণা হ'ব। কিন্তু যি প্ৰায় 1900 4ৰ্ড গ্ৰেড হেলথ ডিপাৰ্টমেণ্টৰ পোষ্ট আছে তাৰ ফলাফল ফাইনেল ৰিজাল্ট ঘোষণা কৰোঁতে আৰু 3-4 দিন ডিপাৰ্টমেণ্টৰ প্ৰয়োজন হ'ব। অৰ্থাৎ আমি 14 তাৰিখ এই গোটেই কামখিনি আমি শেষ কৰিব পাৰিম। আৰু এই গোটেই কামখিনি যদি আমি ভবামতে শেষ হয় 45,000+ নিযুক্তি আমি অহা 26 তাৰিখে কৰিব পাৰিম। ইতিমধ্যে বিভাগসমূহক আমি জনাই দিছো যে তেওঁলোকে পোষ্টিং অৰ্ডাৰ আদি যাতে এই সময়ত সময়খিনিৰ মাজত প্ৰস্তুত কৰি ৰাখে যাতে আমি 26 তাৰিখে নিযুক্তি পত্ৰ দিয়াৰ লগে লগে 1 জুনত সকলোৱে যোগদান কৰিব পাৰে। আৰু এটা কথা আমি উল্লেখ কৰিব খুজিছো যে খুব কম দিনৰ ভিতৰতে মাধৱদেৱ কলাক্ষেত্ৰ যিধৰণে আমি সমাপ্ত কৰিলো সেইধৰণে বৰদোৱা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যিটো জন্মভূমিত প্ৰজেক্ট চলি আছে সেইটো আমি এই বছৰৰ ভিতৰতে শেষ কৰিব খুজিছো। অহাকালি ৰাতিপুৱা মই বৰদোৱাত যাম যাতে প্ৰজেক্টটো এবাৰ ৰিভিউ কৰিব পৰা যায় আৰু আমাৰ চেষ্টা যে লাহে লাহে যাতে আমি হাতত আগবঢ়োৱা গোটেই কামখিনি আমি নিৰ্ধাৰিত সময়ত শেষ কৰিব পাৰো। অহাকালি দিনৰ বিয়লি 4 বজাত চৰকাৰৰ 2 বছৰৰ সাফল্যৰ ওপৰত আমি এখন বহলাই সাংবাদিক মেল কৰিম। গতিকে আজি মই বহুত দীঘলীয়াকৈ কব খোজানে আপোনালোকৰ যদি এই সম্পৰ্কত কিবা জানিব আছে বুজিব আছে আপোনালোকে প্ৰশ্ন কৰিব পাৰে। এইটো এটা বজাৰত ওলোৱা শব্দ এটা যে অভাৰলেপিং, এইটো সাধাৰণতে যিকোনো পৰীক্ষাতে কোনোবা এজন ল'ৰাই এই বছৰ ACS পালে অহা বছৰ IS পালে তেতিয়া ACS পোৱা ল'ৰাজনেতো IS পোৱালৈকে গুচি যাব।
গতি এটা নিত্য নৈমিত্তিক এডমিনিষ্ট্রেটিভ রিজন এটা ওভারলেপিং আছে না আমি কেতিয়া গম পাম এক তারিখে যেতিয়া লড়াই জয়েন করব পনেরো মে তারিখে আমি গম পাম যে কিমান লড়াই যোগদান নকরিলে আজি দিনটো আমি কোনে একো গম নাপাও এটা শব্দ এটা কিছু মানুষে উলিয়াই দিছে ওভারলেপিং ওভারলেপিং মূল যিমান দূর জানো যে কোনো ক্ষেত্রতে ফোর পার্সেন্ট বা ফাইভ পার্সেন্টের উপর ওভারলেপিং নাথাকে আজি আমার আজিলেকে আমি 41,920 নিযুক্তি করল তাতো 1% ওভারলেপিং নাই কিন্তু ইয়াত এটা আমার গ্রেড থ্রি গ্রেড ফোর এটা করবলগিয়া কাম আছে যে 15 মে তারিখে জুনত 1 জুনত এপয়েন্টমেন্ট লেটার লৈ 15 জুনলৈকে তেওঁলোকৰ জয়নিং ডেট থাকিব 15 জুনৰ পিছত চৰকাৰে ডিপাৰ্টমেণ্টৰ পৰা ৰিপৰ্ট লব যে কিমানে জইন কৰিলে কিমানে জইন নকৰিলে তাৰ পিছত সংখ্যা এটা আহি আমাৰ সন্মুখত ওলাব পাৰে আজি যিবিলাক মই এজন বিধায়ককো দেখিছো যে যি মনত ইচ্ছা হৈছে তাকে কৈ আছে মোৰ এটাই প্ৰতিশ্ৰুতি যে 1 লাখ লৰা ছোৱালীৰ নামে সৈতে আপোনালোকক মই ডাইৰেক্টৰী এখন বনাই দিম গোটেই নিযুক্তি প্ৰক্ৰিয়াটো শেষ হোৱাৰ পিছত আপোনালোকে ঘৰে ঘৰে গৈ হিচাপ কৰিব যে 1 লাখ হল নে নাই এতিয়া মোৰ প্ৰক্ৰিয়াটো শেষ হোৱা নাই কাৰণ আমি অহা মাহত মোৰ আশা কৰিছো যে জুলাই মাহৰ ফাৰ্ষ্ট উইকত আমি আৰু 10,000 পোষ্টৰ এডভাৰ্টাইজ দিম 10,000 প্লাছ হব এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত বহুত পোষ্ট খালী আছে এডুকেশন ডিপাৰ্টমেণ্টত আৰু পোষ্ট খালী আছে গতিকে 10,000 আৰু এডভাৰ্টাইজ হব মইতো এতিয়ালৈকে 1 লাখ নম্বৰ জনে চাকৰি পোৱা বুলি কোৱাই নাই যিদিনাখন 1 লাখ নম্বৰ জনে চাকৰি পাব তেওঁক আপোনালোকৰ আগতে আমি দেখুৱাম যে এয়াও 1 লাখ নম্বৰ এটা তাৰ পিছতো কোনোবা মানুহৰ এক্সিডেণ্ট হব পাৰে কোনোবা আই এ এছ পাব পাৰে দুই এটা খালী থাকিব পাৰে সেইটো বেলেগ কথা কিন্তু 1 লাখ সংখ্যাটো আমি গৈ চুই দিলো একদম গন্তিয়ে সৈতে 1 লাখ আৰু এটা আপোনালোকে জানি লব লাগে যে তৰুণ গগৈ চৰকাৰৰ দিনতে 2005তে অসমত এফ আৰ বি এম আইন সংশোধন হৈছে যে ৱেটিং লিষ্ট পৰীক্ষাত থাকিব নোৱাৰিব যোনে ৱেটিং লিষ্ট দিব তেওঁ 3 ইয়াৰ্ছ জেল হব এটা আপোনালোকে আসাম এফ আৰ বি এম এক্ট 2005 পঢ়ি লব যে কোনোবা ডিপাৰ্টমেণ্টে যদি ৱেটিং লিষ্ট বনায় তেওঁক 3 বছৰ কাৰাদণ্ড এইটো 2005 তৰুণ গগৈ চৰকাৰৰ দিনতে এই আইন পাছ হৈ গৈছে বিধানসভাত আৰু তেতিয়াৰ পৰা অসমত ৱেটিং লিষ্ট নাথাকে এতিয়া 15 মেত আমি গম পাম জইন কৰাৰ পিছত কিবা পোষ্ট থাকিব নাথাকিব সেই সময়ত 15 মেৰ পিছত আমি যি সিদ্ধান্ত লব লাগে আইনৰ গণ্ডিত থাকি আমি যি সিদ্ধান্ত লব লাগে আমি লম সেইটো অহাকালি কোম্পানীবিলাক আহিব পেপচিয়ে ইয়াতে পটেটো চিপছ বনোৱা কোম্পানী কৰিব এই ধৰণৰ বিভিন্ন 3টাকৈ নতুন চিমেণ্ট উদ্যোগ আহিব এনেকুৱা বিভিন্ন ধৰণৰ ইলেক্ট্ৰিক কাৰ মেনুফেকচাৰিং আছে অহাকালি আপোনালোকটো থাকিবই আৰু এইটো আৰম্ভণি আমাৰ লগত আৰু 7-8,000 কোটি টকাৰ প্ৰপজেল আছে বহুতখিনি মানুহৰ ইনকোৱাৰী অসমতলৈ আহি আছে যোৱা কেইদিন মই কৰ্ণাটকত থাকোতে বহুত ইণ্ডাষ্ট্ৰিয়েলিষ্টেও মোক লগ কৰিছে আহিব খোজে অসম সেইটো এক জেগাত আলোচনা চলি আছে আজিও কিজানি মই যিমান দূৰ জানো টাটা কোম্পানীৰ মানুহে জাগিৰোডৰ এইচ পি চি কমপ্লেক্সটো চাব আহিছে কি আগবাঢ়ে নাজানো কিন্তু বিভিন্নজনে অসমত ঘূৰি আছে আজি প্ৰত্যেক দিনাই কোনোবা এজন নহয় কোনোবা অসমত আহি আছে চাবৰ কাৰণে কোনোবা উজনি অসমত গৈছে কোনোবা নামনিত গৈছে কোনোবা যোগীঘোপাত গৈছে বিভিন্ন স্থানত তেওঁলোক যোৱা অহা কৰি আছে কিন্তু অহাকালি আমি 8,000 ক্ৰোৰ ক'ৰবাত 200-300 কম হব পাৰে মই আন্দাজত কৈছো অহাকালি বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হব চিনেমাৰ প্ৰচাৰ নকৰি 11 তাৰিখে মই চাব যাম আৰু ইমানে কৈছো আৰু
চবকে মাতিম, আপনালোক আহিব, কোন যায় কোন নাযায় নাজানো, মই যাম আৰু 11 তাৰিখে চাম। 11 তাৰিখে আপনালোক আহিব চাবৰ কাৰণে। I do not want to discuss about any film in great details. I will go and I will see the Kerala story on 11th along with my cabinet colleague, family members. I will come and I will see the Kerala story on 11th of this month. And before seeing the film, I will not be able to make any comments, but I will come and I will see the film. 11 জাগাত 26 তারিখে অ্যাপয়েন্টমেন্ট লেটার ডিস্ট্রিবিউশন নহব। প্রাইমারিলি গৃহমন্ত্রী ডাঙরিয়া মণিপুরের কারণে তখন ব্যস্ত আছে, 26 তারিখে তখন দিন দিছে, লগত আমাকো অল্প সময় প্রয়োজন আছিল, কারণ ইমানবিলাক ট্রান্সফার পোস্টিং, নিজ নিজ জেলা বিচরা ছালীবিলাক অল্প ভাল জায়গা দিয়া, বরাকভেলি মানুষ বরাকভেলিক পঠা, আমারও অল্প কাম আছিল, আমি দিনরাতিয়া লাগি করে দিলেন। কিন্তু যেহেতু গৃহমন্ত্রী ডাঙরিয়া রাতেপাই মোক ফোনত কলে যে মই এইকদিন নাহ, 26ত আহিম, বলো ঠিক আছে, জয়নিং তো এক জুনতে আসলে, গতি জয়নিং কোনো খেলি নাই। ইউজ দা মাইক প্লিজ। মই এইকেইদিন পেপাৰত কৰবাত কৰবাত দেখি আছো, কিন্তু ইয়াতে যদি কোনোবা কন্ট্ৰেকচুৱেল থাকে, এইটো 1 লাখ প্লাছত পৰিব, 1 লাখটোৰ ভিতৰত নপৰে। মই যেতিয়া ডাইৰেক্টৰীখন বনাই দিম নামে সৈতে, এইটো 1 লাখৰ থাকিব, উইথ টেলিফোন নম্বৰ, সেইটো পুৰা 1 লাখ বাই হেড কাউণ্ট। গতিকে যিবিলাক কথা ওলাই আছে সেইবিলাকৰ কথা বেলেগ, অলপতো মানুহ ফ্ৰাষ্ট্ৰেটেড হব, ইমান নিকা এটা নিযুক্তি হল, গতিকে এইটো এটা। Sir, can you highlight Assam government effort in restoring standard people from Manipur? Because a lot of Assam students has come back to the state, and there is nobody left. We have done, in a, without easing the war, war visa question, etc., we facilitated their tickets, and they have come back on their own. But there are two or three boys are there who said that we are comfortable, we will stay back. There are around 2,000 families are there, but I think from tomorrow they will go back. We have provided them whatever hospitality we could, mostly from Jiribam area. People entered into the Barak Valley, but DC has told me that from tomorrow they will start going back, because normalcy is fast returning in Manipur, so they will go back from tomorrow. মই কনষ্টেণ্টলি মনিটৰ কৰি আছো, আৰু পুলিচে বক্সো দিছে, মই চিফ জাষ্টিচলৈকেও জনাম, ৰিকুৱেষ্ট কৰিম ফৰ এ স্পেচিয়েল কোৰ্ট, আৰু আমি বিচাৰিম যে উইদিন 6 মান্থ যাতে আমি কেছটো কমপ্লিট কৰিব পাৰোঁ। মই চিফ জাষ্টিচ মহোদয়ক নিজে অনাৰ্য চিফ জাষ্টিচ গুৱাহাটী হাইকোৰ্টক চিঠি লিখিম যে কেছটোৰ কাৰণে যাতে এটা স্পেচিয়েল কোৰ্ট দিয়ে, আৰু আমি উইদিন এ মান্থ অৰ 45 ডেজ মই পুলিচক কৈছো টু ফাইল দা চাৰ্জ শ্বীট। গোটেইখিনি অন ট্ৰেক আছে আৰু মই ডে টু ডে মনিটৰ কৰি আছো।
হৈছে অমিত শাহ 11 তাৰিখ নহয় এতিয়া 26 তাৰিখে আহিব 37 তাৰিখে নিযুক্তি পত্ৰসমূহ বিতৰণ কৰা হ'ব আৰু প্ৰতিগৰাকী প্ৰাৰ্থীৰ নাম ডাইৰেক্টৰে সহ তেওঁ সকলোকে দিম বুলি পৰৱৰ্তী সময়ত উল্লেখ কৰিছে যদি কাৰোবাৰ কিবা সন্দেহ আছে এই সন্দেহসমূহ দূৰ হৈ যাব লগতে যিসকলে কিছু সমালোচনা কৰি আছে তেওঁলোক কেৱল হতাশগ্ৰস্ত হৈহে চৰকাৰৰ সমালোচনা কৰিছে কাৰণ স্বচ্ছ আৰু নিকাভাৱে নিযুক্তি প্ৰক্ৰিয়া হৈছে তাতেই একাংশ লোক হয়তো হতাশগ্ৰস্ত হ'ব পাৰে এই মুখ্যমন্ত্ৰীৰ বক্তব্য আপোনালোকে শুনিলে সংবাদমেলত এইখিনি কথা তেওঁ প্ৰকাশ কৰিছে এতিয়াও পলাতক হৈ আছে বিফুট গুলীচালনা কৰি সন্ত্ৰাস সৃষ্টি কৰা এছিএছ বিষয়া মুকুল কাথাৰ আৰক্ষীৰ চকুত ধূলি মাৰি পলাই থাকিবলৈ সক্ষম হৈছে এইজন উদণ্ড প্ৰশাসনিক বিষয়া কিন্তু শীঘ্ৰে মুকুল কাথাৰক গ্ৰেপ্তাৰ কৰা হ'ব বুলি মন্তব্য কৰিছে স্বয়ং আৰক্ষী সঞ্চালক প্ৰধান জি বি সিঙে আৰক্ষীয়ে আই এ এছ বিষয়াক গ্ৰেপ্তাৰ কৰি আনিবলৈ সক্ষম হৈছে গতিকে এছিএছ বিষয়া মুকুল কাথাৰ সাৰি যাব নোৱাৰে বুলি মন্তব্য কৰে আৰক্ষী প্ৰধানগৰাকীয়ে মহানগৰীৰ শিশু নিৰ্যাতন কাণ্ডৰ তদন্ত অব্যাহত আছে চিকিৎসকৰ দম্পতীৰ যৌন নিৰ্যাতনৰ বলি হৈছিল কন্যা শিশুটি বৰ্বৰ অত্যাচাৰ কৰা হৈছিল কন্যা শিশুটিক ভুক্তভোগী শিশুটিৰ দেহত আছে আঘাতৰ চিন পল্টন বজাৰ থানাত ৰুজু কৰা হোৱা গোচৰৰ ভিত্তিত পক্সো আইনৰ অধীনত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে পালিত আনটো শিশুৰ সন্দৰ্ভত তদন্ত অব্যাহত আছে ইতিমধ্যে সংগীতাৰ ঘৰৰ পৰা শিশুটিক উদ্ধাৰ কৰি জে এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰা হৈছে লৰা শিশুটোৰ স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্টত উদ্বেগজনক তথ্য লাভ কৰিছে আৰক্ষীয়ে মুখ্যমন্ত্ৰী আৰু ডিজিপিয়ে তদাৰক কৰিছে সমস্ত ঘটনাৰ সংবাদমেলত মন্তব্য কৰিছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই লগতে ইতিমধ্যে হৈ যোৱা সংবাদমেলত অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰো বক্তব্য কিছু আপোনালোকে শুনিলে তেওঁ দৃষ্টি ৰখা বুলি কৈছে বিষয়টোৰ ওপৰত আমি আকৌ এবাৰ আপোনালোকক জনাইছো মহানগৰীৰ শিশু নিৰ্যাতন কাণ্ডৰ তদন্ত অব্যাহত আছে চিকিৎসকৰ দম্পতীৰ যৌন নিৰ্যাতনৰ বলি হৈছিল কন্যা শিশুটি বৰ্বৰ অত্যাচাৰ কৰা হৈছিল কন্যা শিশুটিক ভুক্তভোগী শিশুটিৰ দেহত আছে আঘাতৰ চিন পল্টন বজাৰ থানাত ৰুজু কৰা হোৱা গোচৰৰ ভিত্তিত পক্সো আইনৰ অধীনত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে পালিত আনটো শিশু সন্দৰ্ভতো তদন্ত অব্যাহত আছে ইতিমধ্যে সংগীতৰ ঘৰৰ পৰা শিশুটিক উদ্ধাৰ কৰি জি এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰা হৈছে লৰা শিশুটিৰো স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্টত উদ্বেগজনক তথ্য লাভ কৰিছে আৰক্ষীয়ে মুখ্যমন্ত্ৰী আৰু ডিজিপিয়ে তদাৰক কৰিছে সমস্ত ঘটনা সংবাদমেলত আৰক্ষী আয়ুক্ত দিগন্ত বৰাই মন্তব্য প্ৰদান কৰিছিল আৰু কিছু সময়ৰ পূৰ্বে অসমৰ মুখ্যমন্ত্ৰীগৰাকী নিজেই এখন সংবাদমেল আয়োজন কৰিছিল সেই সংবাদমেলত তেওঁ এই বিষয়টোত সাংবাদিকে প্ৰশ্ন সোধাত তেওঁ কৈছে যে তেওঁ এই বিষয়টোৰ ওপৰত দৃষ্টি ৰাখি আছে তদাৰক কৰি আছে নম্বৰ কেছটো ৰুজু কৰোঁ ইণ্ডিয়ান পেনাল কোডৰ বেলেগ বেলেগ ধাৰাত আৰু জুভেনাইল জাষ্টিচ এক্টৰ বেলেগ বেলেগ ধাৰাত যেতিয়া মেডিকেল আমাৰ ৰিপৰ্টটো আহিলে তাৰ পিছত পক্সো এক্টৰ পক্সো আইনৰ যি যি ধাৰা ইয়াত সন্নিৱিষ্ট কৰিব লাগে এই গোচৰ সংক্ৰান্তত সেই পক্সো এক্টৰ ধাৰা সন্নিৱিষ্ট কৰা হ'ল আৰু এই গোচৰটোৰ তদন্তত গুৱাহাটী পুলিচে বিশেষ তৎপৰতাৰে প্ৰথমেই আমি ডক্টৰ ৱালিউল ইছলামক আটক কৰি প্ৰাথমিক সোধা পোছাৰ অন্তত আমি গ্ৰেপ্তাৰ কৰোঁ আৰু গ্ৰেপ্তাৰ কৰাৰ পিছত আমি কোৰ্টত হাজিৰ কৰাই আমি পাঁচদিনৰ পুলিচ কাষ্টডি লওঁ তেওঁলোকৰ ঘৰত এগৰাকী হাউচমেইড আছিলে নাম লক্ষী ৰায় আমাৰ তদন্তত ওলাল যে সেই লক্ষী ৰায়ো এই গোটেই ঘটনাটোত কোনোবা প্ৰকাৰে জড়িত হৈ পৰিছে গতিকে আমি লক্ষী ৰায়কো এৰেষ্ট কৰোঁ আৰু তেওঁক জুডিচিয়েল কাষ্টডিলৈ পঠোৱা হয় যি তিনিজন ব্যক্তিক আমি গ্ৰেপ্তাৰ কৰিছোঁ সেই গ্ৰেপ্তাৰ কৰা দুজন ব্যক্তি ডক্টৰ ৱালিউল ইছলাম আৰু ডক্টৰ সংগীতা দত্ত আমাৰ পুলিচ কাষ্টডিত আছে আমি সোধা পোছা অব্যাহত ৰাখিছোঁ খুব দুৰ্ভাগ্যজনক ঘটনা হৈছে মেডিকেল ৰিপৰ্টত যিখিনি তথ্য পোহৰলৈ আহিছে অত্যন্ত ৱৰিচাম আৰু উদ্বেগজনক দোষী যি আছিলে দোষী বৰ্তমান পুলিচৰ হেফাজতত আছে আৰু যদি কোনোবা দোষী ইয়াত জড়িত হৈ আছে সেই দোষীসকলৰ বিৰুদ্ধেও গুৱাহাটী পুলিচে বিহিত ব্যৱস্থা ল'ব আমাৰ তদন্ত খুব ক্ষিপ্ৰগতিত আগবাঢ়িছে আৰু সঠিক দিশত আগবাঢ়িছে পক্সো এক্টৰ ধাৰা লগোৱা হৈছে আৰু
এই কেসটো যাতে আমি কোর্টত এস্টাবলিশ করবলে সক্ষম হ তার কারণে স্পেশিয়াল পাবলিক প্রসিকিউটর অ্যাপয়েন্ট করবলে আমি সরকারের লগত যোগাযোগ করিম আর যাতে আমি চার্জশিট দিয়ার পিছত ক্ষিপ্রগতিত ইয়ার ট্রায়াল হয় তার কারণে আমি সরকার যোগেদি হাইকোর্টক আমি প্রেয়ার দিম। ক্ষিপ্রগতি তদন্ত প্রক্রিয়া আগবাড়িব আর ক্ষিপ্রগতি তদন্ত প্রক্রিয়া আগবাড়া কথা আরক্ষী আয়ুক্তও কৈছে লগতে অসমৰ মুখ্যমন্ত্রী কিছু সময় পূর্বে সংবাদমেলতো সদরি কৰিছে যে ছমাহৰ ভিতৰতে নিষ্পত্তি করা হব এই গোচৰটো বা সম্পাদন করা হব। বিগ ব্রেকিং নিউজ এইখানে মুহূর্তৰ ছমাহৰ ভিতৰতে সমগ্র গোচৰটো সম্পাদন করা হব বা নিষ্পত্তি করা হব। কালিতা কন্যাক বর্বর নির্যাতন চলাইছিল সংগীতা আর ওয়ালিউলে, যৌন নির্যাতনের বলি হয়েছিল কন্যা শিশুটি, পক্সোর অধীনত গোচর রুজু করে তদন্ত চলি আছে, যথেষ্ট অত্যাচার করা হয়েছিল কন্যা শিশুটিক, ভুক্তভোগী শিশুটির দেহত আছে আঘাতর চিহ্ন, লড়া শিশুটির জি এম সি এইচত করা হয়েছে স্বাস্থ্য পরীক্ষা, লড়া শিশুটির স্বাস্থ্য পরীক্ষার রিপোর্ট চিন্তাজনক, আরক্ষীর তদন্ত উদ্বেগজনক তথ্য লাভ করা গেছে। কণমানি কন্যার গোপন অঙ্গ জ্বলাইছিল চিকিৎসক দম্পতিয়ে, কণমানির ডিঙিত নখর আঁচুর আছে, শরীরের বিভিন্ন ঠাইত প্রহারের দাগ স্পষ্ট রূপত দেখা পাওয়া গেছে। মুঠতে এক ভয়ঙ্কর ঘটনা, কলা অধ্যায় এটার পিছন আন এটাক সম্মুখলৈ আহি আছে। এই চিকিৎসক দম্পতি কিমান নিষ্ঠুর হব পারে, কিমান বর্বর হব পারে, কিমান জঘন্য হব পারে, সেয়া যেন এটা এটাক প্রমাণ হয়ে আছে। আরক্ষীয়ে প্রতিটি কথার সংবাদ মাধ্যম সদরি করেছে, কি কৈছে, রিপোর্টত কি কি পাইছে আমি পুনৰ জনাইছো। বালিতা কন্যাক বর্বর নির্যাতন চলাইছিল সংগীতা ওয়ালিউলে, যৌন নির্যাতনের বলি হয়েছিল কন্যা শিশুটি, পক্সোর অধীনত গোচর রুজু করে তদন্ত চলি আছে, যথেষ্ট অত্যাচার করা হয়েছিল কন্যা শিশুটিক, ভুক্তভোগী শিশুটির দেহত আছে আঘাতর চিহ্ন, লড়া শিশুটিরও জি এম সি এইচত করা হয়েছে স্বাস্থ্য পরীক্ষা, লড়া শিশুটির স্বাস্থ্য পরীক্ষার রিপোর্ট চিন্তাজনক, আরক্ষীর তদন্তত উদ্বেগজনক তথ্য লাভ করা গেছে, কণমানি কন্যার গোপন অঙ্গ জ্বলাইছিল চিকিৎসক দম্পতিয়ে, কণমানির ডিঙিত নখর আঁচুর আছে, শরীরের বিভিন্ন ঠাইত প্রহারের দাগ আছে। আৰু ইতিমধ্যে আমি জনাইছো সবাতোকৈ গুরুত্বপূর্ণ খবরটো এই মুহূর্তে যে ডাক্তর সংগীতা ওয়ালিউল কাণ্ড সম্ভবত মুখ্যমন্ত্রীর প্রতিক্রিয়া প্রকাশ করেছে, ছমাহৰ ভিতৰত সম্পূর্ণ করা হব বিচার প্রক্রিয়া, ঘটনাটোর বাবে সুকীয়া বিচারপীঠের পোষকতা করেছে মুখ্যমন্ত্রীয়ে, মুখ্য ন্যায়াধীশলৈ পত্র লিখি অনুরোধ করব মুখ্যমন্ত্রীয়ে, সংবাদমেলত তাৎপর্যপূর্ণ ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার, সমগ্র ঘটনাক্রম পর্যবেক্ষণ করে আছে মুখ্যমন্ত্রীয়ে। কিছু সময় পূর্বে সমাপ্ত হওয়া সংবাদমেলত এইখানি কথা সদরি করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। পুনর্বার জানাইছো আপনাদের ডাক্তর সংগীতা ওয়ালিউল কাণ্ড সন্দর্ভত মুখ্যমন্ত্রীর প্রতিক্রিয়া, এয়া হচ্ছে প্রথমটি প্রতিক্রিয়া, ছমাহৰ ভিতৰত সম্পূর্ণ করা হব বিচার প্রক্রিয়া, ঘটনাটোর বাবে সুকীয়া বিচারপীঠের পোষকতা করেছে মুখ্যমন্ত্রীয়ে, মুখ্য ন্যায়াধীশলৈ পত্র লিখি অনুরোধ করব মুখ্যমন্ত্রীয়ে, সংবাদমেলত তাৎপর্যপূর্ণ ঘোষণা মুখ্যমন্ত্রীর, সমগ্র ঘটনাক্রম পর্যবেক্ষণ করে আছে মুখ্যমন্ত্রীগুলো। আর বাতৰি দেখিলে সময় হয়েছে চমু বাণিজ্যিক বিরতির, সোনকালে উভতি আহিম। স্ট্রং নহয়